পুনৰ স্বাগতম। ডিগবৈ লক্ষীপথাৰৰ এটা পৰিয়ালৰ সত্তৰ ঊৰ্ধৰ চাৰি আইতাৰ জীৱন সংগ্ৰাম। এটা উৰুকা বজাত বাস কৰে এই চাৰিগৰাকী আইতাই। ইয়াৰে সোণেশ্বৰী মহন্ত নামৰ আইতাগৰাকীয়ে ইতিমধ্যে শতবৰ্ষ গৰকিছে। একেটা পৰিয়ালৰে সোণেশ্বৰী মহন্তৰ কন্যা মাখনী মহন্ত, কন্যা স্বৰ্ণ মহন্ত আৰু বোৱাৰী অনিতা মহন্তয়ো ইতিমধ্যে সত্তৰৰ দেৱনা পাৰ কৰিছে। চৰকাৰৰ কোনো এটা অভিলাষী আঁচনিয়ে স্পৰ্শ কৰিব পৰা নাই আইতাকেইগৰাকীক। ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী পুত্ৰৰ প্ৰায় এবছৰ পূৰ্বে মৃত্যু হয়। জীৱনৰ অন্তিম বেলাত এমুঠি ভাতৰ বাবে সংগ্ৰাম কৰিবলগীয়া হৈছে আইতাকেইগৰাকীয়ে। চৰকাৰ, মন্ত্ৰী, বিধায়ক কাৰোৰে আহৰি নাই এই পৰিয়ালটোৰ কাষত থিয় দিবলৈ। আইতাকেইগৰাকীক জীৱন সংগ্ৰাম কৰিবলৈ সুহৃদয়বানৰ বাবে অকণমান সহায় সহযোগিতাৰ প্ৰয়োজন। আৰু এই চাৰি আইতাৰ ওচৰত উপস্থিত হৈছিলগৈ আমাৰ ডিগবৈৰ সাংবাদিক ৰীণা কাকতি গগৈ। তেওঁ সামগ্ৰিক পৰিৱেশ দেখুৱাব। নীলগড় প্ৰায় চাৰিগৰাকী মহিলা বৃদ্ধাৰ কৰুণ জীৱনৰ কাহিনী, এক জীৱন সংগ্ৰাম, জীৱন যুদ্ধৰ মাজেৰে পাৰ কৰিছে লক্ষীপথাৰ মাজগাঁও এই চাৰিগৰাকী বৃদ্ধাই। আৰু আমাৰ লগত এই বৃদ্ধ চাৰিগৰাকী আছে, যিগৰাকী বৃদ্ধাই প্ৰতিদিনে দিনক নিশা, নিশা দিনক দেখি তেওঁলোকে একাকাৰ কৰি এনেদৰে দিন ৰাতি কটাই আহিছে। আৰু আইতাৰ প্ৰায় এশ বছৰ বয়স এতিয়া যিহেতু হ'বলৈ গৈছে, আৰু এই আইতা হৈছে ভুৱনেশ্বৰী মহন্ত। আৰু আইতাৰ যিহেতু বোৱাৰী আছে, যি আছে, এই চাৰিগৰাকী বৃদ্ধাই এনেদৰে দিন ৰাতি একাকাৰ কৰি এই ঘৰটোৰ ভিতৰত কটাবলগীয়া হৈছে। আৰু আইতা আছে আমাৰ মাজত, যিহেতু এশ বছৰ ভৰি দিছে আইতা ভুৱনেশ্বৰী মহন্ত। কি ক'ব আইতা, কেনেধৰণে আপুনি কটাইছে দিন? দিনদিনা কটাইছোঁ আৰু মানি খুজি খাই আৰু আইতা। আপোনালোকক চাবলৈ কোনোবা আহেনে, কোনোবা আছেনে? থাকিলেও নাহে কোনো। আপোনালোকে অকলে এনেকে কটাই আছে চাৰিগৰাকী? আমাৰ লগত আছে সেই আইতাৰ এগৰাকী জীয়ৰী, যিহেতু সত্তৰ বছৰত ভৰি দিছে জীয়ৰীগৰাকীয়ে। আৰু আটাইতকৈ ডাঙৰ কথা, সেই জীয়ৰীগৰাকীয়ে যিহেতু দৃষ্টি হেৰাইছে, তেওঁ চকুৰে নেদেখে, কিন্তু এনেদৰে তেওঁ বন ঔষধ বনায়, যিহেতু কোনো লোকৰ সহায়ত তেওঁ বন ঔষধ সংগ্ৰহ কৰে। আৰু তাৰপিছত ঘৰত নিজে এনেদৰে বন ঔষধ বনায় তেওঁ বহু ৰোগী আৰোগ্য কৰিছে বুলি আমি ইতিমধ্যে জানিবলৈ পাৰিছোঁ। আমি তেওঁৰ পৰাও জানিব চেষ্টা কৰিম। কি ক'ব, কেনেধৰণৰ অনুভৱ আপোনাৰ এটা? ভাইটি ঢুকোৱাৰ লগে লগে মূৰত সৰগ ভাগি পৰিল। ভাইটি যোৱাৰ পিছত গোটেই সমস্ত দায়িত্বটো নিজে ল'বলগীয়া হৈছে। মাও বেমাৰ আজাৰৰ পৰা আদি কৰি গোটেইখিনি সমস্ত নিজে ল'বলগীয়া হৈছে। দৰৱ জাতি বনাওঁ, এতিয়া ফেন এখন দিব কাৰণে মই ঘৰত ফেন দুইখন জ্বলি গ'ল। নামঘৰ অৱস্থা এয়া, মায়ে সদায় কৈ থাকে বনাই দিয়া বনাই দিয়া। মই এতিয়া কি কৰিম, কেনেকৈ ধৰণে বনাই দিম? খুব এটা কৰুণ কাহিনী এইখন ঘৰৰ, যিটো সময়ত একমাত্ৰ উপাৰ্জন হিচাপে তেওঁলোকৰ এটা পুত্ৰ আছিল, আৰু সেই পুত্ৰ আজি এটা বছৰে হোৱা নাই এইখন ঘৰৰ পৰা হেৰাই গৈছে। তাৰপিছৰ পৰাই এই ঘৰখনত চাৰিগৰাকী এনেদৰে মহিলা বৃদ্ধা, যিহেতু আইতাৰ লগতে তেওঁৰ বোৱাৰী, লগতে দুৰ্দুৱাৰী, যি এনেদৰে তেওঁলোকে নিথৰুৱা হৈ পৰি ৰৈছে। আৰু এতিয়া সম্পূৰ্ণ ঘৰখন একেবাৰে এটা কৰুণ কাহিনীলৈ পৰিণত হৈছে। আৰু অতি শীঘ্ৰে এই ঘৰখনলৈ দৃষ্টিগোচৰ কৰিবৰ বাবে চৰকাৰক আহ্বান জনাইছে স্থানীয় ৰাইজ তথা এই চাৰিগৰাকী বৃদ্ধাই।